এজনে কয় মানে ফ্লেটত থাকে হেৰি থাকে, কৈছে আহি যোৱা, এনেকে আহি যাব যাব দিয়ে। তো আমি ক'বলেই হয় মই ফিজিকেলি হেণ্ডিকেপ হয়, মই খোজকাঢ়িব নোৱাৰোঁ, বেয়া নাপায় যে আপুনি তললৈ আহি যাব। মানে কিছুমানে আহে তাৰ মাজত এজন দুজন এনেকে থাকে, তোমালোকে এইটো কৰিব নোৱাৰে, কিয় কৰা এইটো কাম, তোমালোকে এইটো কাম কৰিবই নালাগে, এনেকেও কয় কিছুমানে দিয়ে জানো কি কম আৰু। তেওঁলোকে নিজে এটা ডাঙৰ বুজি পাব লাগে বোলে আমি যে মানে খোজকাঢ়িব নোৱাৰাকেও যে কিবা এটা নিজে ইনকাম কৰি খাই আছোঁ, গতিকে আমাক অলপ সহায় কৰিলে আমি ভাল পাওঁ। বিশেষভাৱে সক্ষম এজন লোকে গুৱাহাটীত জমেটো বয় হিচাপে জীৱন সংগ্ৰাম চলাই গৈছে। ছাত্তাৰ আলী নামৰ লোকজনে খোজকাঢ়িব নোৱাৰে, এইদৰে তেওঁ বহু কষ্টৰ মাজেৰে জমেটোত কাম কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিছে। জমেটো বয় হিচাপে কাম কৰিবলৈ যাওঁতে একাংশ লোকৰ পৰা ঋণাত্মক মন্তব্যৰো সন্মুখীন হ'বলগীয়া হয়। সকলোখিনি আওকাণ কৰি এইদৰে জীৱন যুদ্ধত নামি পৰিছে ছাত্তাৰ আলী। মোৰ নাম ছাত্তাৰ আলী। কেতিয়া মানে 2015 চনৰ 25 মাৰ্চত মই গছৰ পৰা পৰিলোঁ, গাঁৱত গৈছিলোঁতো, তেতলি গছত উঠিছিলোঁ, গছৰ পৰা পৰি মোৰ ৰাজাৰ ভাঙি থাকিলে। তাৰপিছত হেৰি কৰিলোঁ, বৰপেটা চিভিল হস্পিটেলত গ'লোঁ, তাতে ডক্টৰ দেখালোঁ। ডক্টৰ দেখোৱাৰ পিছত ডক্টৰে ক'লে, কৈছে বেড ৰেষ্ট ল'লে মানে এইটো ঠিক হৈ যাব বুলি কৈছে। 15 দিনমান বেড ৰেষ্ট ল'লোঁ, কিন্তু একো ভাল পোৱা নাই, বিষত থাকিব নোৱাৰোঁ, চিঞৰি থাকিবলগীয়া হয়। তাৰপিছত ডক্টৰৰ পৰামৰ্শ ল'লোঁ, সিহঁতে কৈছে এইটোতো এনেকৈ নহ'ব, মানে অপাৰেশ্যন কৰিব লাগিব বুলি কৈছে। তাৰপিছত মই ঘৰত আলোচনা কৰি হেৰি কৰি মানে পাটনাত গ'লোঁ, পাটনাত যাই মানে অপাৰেশ্যন কৰিলোঁ। অপাৰেশ্যনৰ পিছত মই ৰাজাৰ মানে অপাৰেশ্যনৰ পিছত মানে খোজকাঢ়িব মানে কি ভৰিৰ তলৰখিনি মানে গম নোপোৱা হৈ থাকিলে, সেইটো কাৰণে আৰু বেছি বেয়া হৈ থাকিলে। তেতিয়াৰ পৰা এতিয়ালৈকে মানে খোজকাঢ়িব নোৱাৰোঁ, এতিয়া ভাল পোৱাই নাই, এনেকৈ চলি আছোঁ। জমাটত সোমাইছোঁ মই এতিয়া 6 মাহমান হৈছে, 6 মাহ ধৰি কৰি আছোঁ। এতিয়া মই ভাল আছিলে, তেতিয়া মই প্ৰাইভেট কাৰ গাড়ী চলাইছোঁ, প্ৰাইভেট কাৰ চলাইছোঁ। সমস্যা মানে এতিয়া ধৰক আচলতে পেইনটো হৈয়ে থাকে, এনি টাইম বিষটো থাকেই। থাকিলেও এতিয়া ঘৰতে এনেকৈ 8 বছৰ বহি থাকিলোঁ, থকাৰ পিছত মানে মনটো ভাল নালাগে, অকল ঘৰতে বহি কিমান থাকিব মানে, আকৌ কেতিয়াবা মনটো এনেকুৱা লাগে মানে জীৱনটোত এক মানে একো নাই বুলি ক'ব পাৰি আৰু, এনেকুৱা অৱস্থাত আছিলোঁ। লগত দুটামান বন্ধু আছে, সিহঁতে জমাটো কৰে, সিহঁতে এডভাইচ দিলে বোলে যে জমাটো ময়ো কৰি আছোঁ, তুমি ইচ্ছা কৰিলে কৰিব পাৰা, তেনেকৈ ক'লে। গতিকে সিহঁতৰ কথা শুনি মানে ময়ো হেৰি কৰিলোঁ, জমাটোত জইন কৰিলোঁ, জইন কৰি এতিয়ালৈকে কৰি আছোঁ, ভালকৈ কৰিব পাৰিছোঁ। মানে দুই এটা সমস্যা এনেকৈ পাওঁ, ধৰক কাষ্টমাৰক ডেলিভাৰী যেতিয়া দিব যাওঁ, দুই এজনে কয় মানে ফ্লেটত থাকে হেৰি থাকে, কৈছে আহি যোৱা, এনেকৈ আহি যাব যাব দিয়ে। তো আমি ক'বলেই হয় মই ফিজিকেলি হেণ্ডিকেপ হয়, মই খোজকাঢ়িব নোৱাৰোঁ, বেয়া নাপায় যে আপুনি তললৈকে আহি যাব। মানে কিছুমানে আহে তাৰ মাজত এজন দুজন এনেকৈ থাকে, তোমালোকে এইটো কৰিব নোৱাৰে, কিয় কৰা এইটো কাম, তোমালোকে এইটো কাম কৰিবই নালাগে, এনেকৈও কয় কিছুমানে দিয়ে জানো। কিন্তু আহে বেছিভাগ মানে 99% মানুহ মানে ভাল আৰু, ভালকৈ মানে ৰেছপঞ্চ ভাল। তেখেতসকলক তেখেতক কি ক'ম আৰু, তেওঁলোকে নিজে এটা ডাঙৰ বুজি পাব লাগে বোলে আমি যে মানে খোজকাঢ়িব নোৱাৰাকেও যে কিবা এটা নিজে ইনকাম কৰি খাই আছোঁ, গতিকে আমাক অলপ সহায় কৰিলে আমি ভাল পাওঁ, সেইখিনিয়ে আৰু ক'ম আৰু। আপোনালোকে অলপ হেল্প কৰক, এইখিনি বেলেগ হেল্প নহয়, জাষ্ট আমিতো দুৱাৰ মুখলৈকে গৈ যাওঁৱে, আপোনালোকে জাষ্ট অলপমান নামি আহি যদি আমাৰ পৰা অৰ্ডাৰটো লৈ লয়, সেইখিনি আমাৰ হেল্প হ'ব, সেইটোৱে আৰু।